আজি বনাম শিঙি মাছৰ জোল। বনাবলৈ একেবাৰে সহজ। ভিডিঅ'টো চাওঁ আহক কেনেকৈ বনালোঁ। প্ৰথমে কেৰাহীত তেল দি পিচি লোৱা আদাখিনি দিম। ইয়াৰ পিছত পিঁয়াজ আৰু কেইটামান জলকীয়া দি অলপ সময় ভাজিব। ভজাৰ পাছত বাতি এটাত মই জিৰা, ধনিয়া, ৰং জলকীয়া আৰু হালধি পাউডাৰ দি অলপ পানী দি মিক্স কৰি বনাই ল'লোঁ। এয়া দেখিছেনে আপোনালোকে মই কেনেকৈ বনাই লৈছোঁ। তাৰপাছত লগতে অলপ নিমখ দিব। নিমখ দি আকৌ অলপ সময় ভাজিব। মন কৰিব তেল যেতিয়া তেল ৰিঙি আহিব তেতিয়া তাত শিঙি মাছবোৰ দিব। শিঙি মাছখিনি মই ভাজি লোৱা নাই, হালধি আৰু নিমখ দি অলপ সময় থৈ দিছিলোঁ। শিঙি মাছ মাৰিবলৈ আপোনালোকক এটা সহজ বুদ্ধি দিছোঁ। শিঙি মাছখিনি পানী শিঙি মাছ থকা পানী পাত্ৰটোত যদি অলপমান নিমখ দি দিয়া হয় শিঙি মাছবোৰ বৰ সোনকালে মৰে আৰু তেতিয়া হাতত ফুটাৰ চান্স নাথাকে। আপোনালোকে এই বুদ্ধিটো কৰি চাবচোন, তেতিয়া শিঙি মাছে হাতত ফুটাৰ চান্স নাথাকে। এতিয়া তাত অলপমান গৰম পানী দিম। গৰম পানী দিলে খাবলৈ আৰু বেছি সোৱাদ হয়। পৰাপক্ষত পাৰিলে গৰম পানীয়ে ব্যৱহাৰ কৰিব। ইয়াৰ মাজতে কথা এটা কওঁ, প্ৰতি শুক্ৰবাৰে আৰু মঙলবাৰে সন্ধিয়া 5 বজাত চাবলৈ নাপাহৰিব দূৰণীয়া টিভি। মই বিলাহী কেইটামান সৰু সৰুকৈ কাটি লৈছিলোঁ, বিলাহীৰ গুটিবোৰ দিয়া নাই। বিলাহীৰ গুটি পেটৰ কাৰণে বৰ বেয়া বস্তু, বৰ ভাল বস্তু নহয় বিলাহীৰ গুটি। সেইকাৰণে পৰাপক্ষত বিলাহীৰ গুটি ব্যৱহাৰ নকৰিব, সেই গুটিখিনি উলিয়াই পেলাই দিব। অলপ সময় উতলিবলৈ দিব আৰু মাজে মাজে লৰাই থাকিব। আৰু একেবাৰে নমাবৰ সময় কেইখিলামান নৰসিংহ পাত দিছোঁ আৰু পাত দি নমাই থৈ দিব। খাবলৈ বৰ সোৱাদ হৈছিল। আপোনালোকেও কেতিয়াবা ঘৰত আনিলে এনেকৈয়ে বনাই খাই চাব। ভিডিঅ'টো ভাল লাগিলে লাইক, শ্বেয়াৰ আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।